হয় যোৱাকালি সন্ধিয়াৰ পৰা 7 বজাত আমাৰ তৰফে উত্তমটা খবৰ পালোঁ যে এই মহসৰা গাঁৱৰ জাহেদুল্লৰ ইছলামৰ ঘৰত হেৰি সমবায় 40 টকা আছে বহুতখিনি। সেই অনুপাতে আমি গৈ তাত ঘৰৰ তালাচী কৰি দেখিলোঁ যে তাত প্ৰায় 300-350 প্লেট বেগ চাউল ষ্টক কৰা আছে। কিন্তু তেখেত মানুহজন কালি অনুপস্থিত আছিলে, ৰাতিপুৱা বৰপেটা গৈছিলে আৰু সন্ধিয়ালৈ ঘৰত আহি পোৱা নাছিলে। তেওঁ ফোন কৰোঁতে তেখেতে নাও মিছ কৰা বুলি ক'লে, আজি আহিম বুলি কৈছে, এতিয়ালৈকে তেখেত আহি পোৱা নাই। আহিলে তেখেতৰ চাউলখিনি তেখেতৰ নিজৰ ভাগৰ চাউল নে অন্য এজনৰ চাউল আছে সেইটো খবৰ পাতি কিমান আমি গোটেই হিচাপ কৰা নাই, তলা লগাই থৈছোঁ। কিন্তু তাত 300-350 পেকেট প্ৰায় হ'ব। তলা লগাইছে ৰুমত তলা লগাই থৈ দিয়া আছে। তদন্ত অব্যাহত আছে, হয় তদন্ত অব্যাহত আছে। তেখেতে তেখেতৰ লগত কিয় ইমান তাৰ ষ্টক কৰিছে আমি শুনা মতে তাত পৰহি ৰাতি 1 ট্ৰাক সমবায় গাড়ীৰ পৰা 1 ট্ৰাক চাউল নমাইছে। তাত 240 পেকেট বেগৰ চালান আছে, কিন্তু তাত 240 পেকেটৰ বেছি মাল আছে। এতিয়া স্যার আমি যিমানখিনি শুনিব পাইছোঁ, সেক্রেটারি আপোনালোকে যেতিয়া ৰাতি অভিযান চলাইছিল সেক্রেটারির লগত আছিল, তাৰপিছত সেক্রেটারি যিটো চালান আছিলে কেছ মেম আছিলে তেখেতে আনি হেৰি দিছিলে আমাক। সেই অনুমত তাত 240 পেকেট চাউল আছে। কিন্তু তেখেতে যেতিয়া চেলমেনক বিচৰা হ'ল, তেখেতে চেলমেনক আনাৰ হেৰি সুযোগ লৈ মানুহজনে পলাইছে। জাহিদুল মোল্লাজন এজেণ্ট নেকি? হয়, এজেণ্ট। এজেণ্টৰ ঘৰত অবৈধভাৱে মজুত ৰখা চাউল জব্দ কৰিছে আপোনালোকে? হয়, জব্দ দীর্ঘদিন ধরে স্যার এই অঞ্চলটোত অবৈধ চাউলের বেহা এটা চলে আছে, সেটারও চাউল হব পারে নাকি? হব পারে, এইটো সাধু চাপ হব পারে, এইটো এটা কব নোধন চলি আছে। এটা যদি আমাক বিচার ধরনের তথ্য দিব নয় যাতে এই অবৈধভাবে শুটিং চোরা করে বিক্রি করার বাবে মজুত রাখব আমি ধরব লাগবে। এই সন্দর্ভত মানুহজনে বৰপেটাৰ পৰা হাৰগান অপেক্ষা কৰা আছে, তেখেতে আহি যদি তথ্য দিয়ে কি অৰগান তাত কিমান তাৰ ষ্টক আছে, সেই তাত যদি ষ্টক ষ্টকত মিলে তেতিয়া সুবিধা একো নাই, যদি নিমিলে বা তাতকৈ বেছি আছে তেতিয়াহ'লে সেইটো তেখেতে প্ৰমাণ দিব নোৱাৰিলে কি অৰগান তাৰ ষ্টক দিয়ে।